আসসালামু আলাইকুম এভরিওয়ান। আশা করি যে আপনার সকলকে ভালো আছে আৰু আপোনালোকে দেখি আছে এক্সপেৰিমেণ্ট বা ইউটিউব চেনেল তৰফৰ পৰা মই মিষ্টাৰ ৰনি খান। আজি আপোনালোকক মই এটা বিশেষ ভিডিঅ' আপোনালোকৰ কাৰণে আনিছোঁ। আজি মই নিজৰ হাতৰে এটা আৰচি এৰোপ্লেন বনাইছোঁ। প্লেনটোৰ ৰিমোট কণ্ট্ৰল এইটো আৰু প্লেনটো আপোনাক দেখুৱাইছোঁ থাৰ্মোকলেৰে এটা এৰোপ্লেন বনাইছোঁ আৰু ভিডিঅ'টো শেষ পর্যন্ত দেখি থাকক স্কিপ নকৰি ভিডিঅ'টো কিমান এৰোপ্লেনটো কিমান দূৰ উৰি যায় এইটো ভিডিঅ' আৰম্ভ কৰোঁ। এইটো হ'ল তাৰ এৰোপ্লেনৰ ৰিমোট আৰু এইটো হ'ল প্লেন। এইটো মই থাৰ্মোকলেৰে বনাইছোঁ। এইবিলাক থাৰ্মোকল এইটো লগাইছোঁ মটৰ। এইটো 3.7 ভল্ট মটৰ। এইটো হ'ল বেটাৰী। এইটো হ'ল তাৰ সেন্সাৰ। এই তাৰ দুটা LED লগা হৈছে। তো ফাইনেলি এৰোপ্লেনখন উড়ি যাও ব্লক। দে সারি হ্যাঁ হয়েছে এটা। পরে কাটি দোর জন্য মনে হচ্ছে এত স্পিডত না যায়। পেলে না দেরি হয়েছে।